বজাৰ লে গৈছিলোঁ, চুলিদাৰি কাটিলোঁ, হলোঁ যে মই হিৰো, ধুনীয়া ভুলনি মৰম লগাকৈ ঠুমুৱাহিলা গৈ, তামোলৰ গছতে লাফিয়াই উঠিলোঁ, পিছলি পৰিলোঁ ৰৈ ৰয়া ৰৈ ৰয়া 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 ৰৈ ৰয়া ৰৈ ৰয়া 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 ৰৈ হালধি শুনিলোঁ, মিলত বানিলোঁ, দোকানত কৰিলোঁ হেৰি, হাৰমনিক মাতিলোঁ, বেপাৰীক মাতিলা, পইচা নাই মোৰ বোলো, চেনিয়া ধুনীয়া তুমি মৰম লগা, এমান ধুনীয়া লাগে ৰৈ ৰয়া ৰৈ ৰয়া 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 ৰৈ আৰু বহাগৰ মাহতে খৰালিৰ দিনতে খেতিতে লাগিলো ৰৈ, ৰাতিপুৱা ওলালো কান্ধত নালৈ চাহালৈ ৰৈ আছো মই ৰয়া ৰৈ ৰয়া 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 ৰৈ টিটিক্স টা টা টিটিক্স টা টা কুচুমুচু কুচুমুচু টিটিক্স টা টা টা।